Hello everyone, কি খবৰ আপোনালোকৰ খবৰ সাগে ভাল মুৰু ভাল আজি ৰাতিপুৱাই উলালু ছয়গাঁৱলে বুলি জৰুন মেকআপৰ বাবে সো ৰাতিপুৱাই হৈতি গাপাল হৈ উলালু ছয়গাঁৱৰ ৰাস্তা পিনে ধাপলি মিলিলু ৰাস্তাতে সাহৰ দোকান এখন পালো যেহেতু বহুত বেছি ঠাণ্ডা ছয়গাঁৱৰ পিনে সো গৰম গৰম সাহল লগত গজাৰ জুতি লৈ উলালু ইয়া গাহি দিয়া সাহৰ মই খুবেই পাগল সেইকাৰণে চাহকাপ খাই ললো সো তামোল এখনো খালো লগতে তামোলৰ লগত এপিচ নাৰিকলো দিছে বহুত বেছি ভাল লাগিল ইয়া বিয়া ঘৰ আহি পালো বিয়াৰ ঘৰত সোমাই ইয়াৰ ডিম্পী ডিম্পী আজি জোৰোণ ডিম্পীৰ লগত চিনাকি মোৰ দুবছৰ আগতে ডিম্পীৰ এংগেজমেণ্ট মেকআপো মই কৰিছিলোঁ ইমান ইনোচেণ্ট ছোৱালী এজনী ইমান ভাল ছোৱালী এজনী সঁচাকৈ বহুত টাইম আমি টাইম ল'লোঁ মেকআপত কথা ইমানেই কথা পাতিলোঁ আমি বাপৰে কাৰণ কিয় ডিম্পী বহুত ভাল ফ্ৰেণ্ডৰ নিচিনা হৈ গ'ল চ' তাইৰ লুকটো কেনেকুৱা পাইছে জনাব আপোনালোকে আৰু তাইক আশীৰ্বাদ কৰিব যাতে তাইৰ যুগ্ম জীৱনতেই বহুত বেছি হেপী হয় বহুত বেছি ধুনীয়া হয় চ' হেপী মেৰিড লাইফ ডিম্পী আগতীয়াকৈ চ' কেনেকুৱা পাইছে লুকটো জনাব অকণমান ভিডিঅ' যোগেৰে দেখাইছোঁ আপোনালোকক কমেণ্ট ছেকশ্যনত জনাব কেনেকুৱা পায় আৰু আৰু ভিডিঅ' আপলোড হ'ব আপোনালোকে চাব চ' এনেকৈয়ে আমি ওলাই আহিলোঁ ছয়গাঁৱৰ পৰা থেংক ইউ ফৰ ৱাটচিং Bye.